हेलो फ्रेंड्स, वेलकम बैक टू माय यूट्यूब चैनल। कि खबर बार आपनलोक मोर खबर बार भले। आज थंबनेल तो देखी गम पाइछे जे आज भिडियो किहर ऊपर आछे। आज आमार बर्ता श्राद्ध पातिछे, ताले जाब लाइछो, रेडी होय बहि आछो इतिया। आरो कि किनु होय आमार इयात नीति नियम तक देखाम भाविछो, जिहेतु घररे होय बेसिके भिडियो करिब पारिम ना ठीक नाय, किन्तु उलाइछो आरो जदि पारो जिमानखन पारो देखाम बारो। आरो भिडियोटो हेखलके साब, जदि मोर भिडियोटो हेखलके साय भाल लागे प्लीज लाइक कमेन्ट शेयर एन्ड सबसक्राइब करि दिबोले नापाहरिब। बलकसु इटा मोर लगत जाउ। एया हकाम आगत रभा दियार प्रस्तुति चलि आछे, एया देखिसे। आरो एया गाँवरे बोहोकले बो खुरी आपा हकले लग लागे एबिलाक मगु बो दालि एबिलाक बासी आसे। आरो एया गाँव राइजे मिली रभाखन हाजिसे। एया चाउल बसाय चाउल बासिसे, बुट बसाय बुट बासिसे, दाइल बसा हकले दाइल बासिसे। रभा दिया दिना हमें आमार यात जिहेतु मानु बहुत गुट खाय, हे कारणे जोने जे पारे तेने कोई कोरी से काम बिला। एया मोर मा होय आरो एया देखिसे गुटे गाँव जिमान बिलाक राइस आहि पिने रभा दिसले हकलुए हकलुके आमार यात हाज दिया होय। एया देखिसे हकलुए खाय आसे, जुने जे खाय। आरो सा खाय बिलाके साओ खाब पारे, हाज खाय बिलाके हाज खाय, माने आमार इयार नियम आरो एतु रभा दिया दिनाखन। সকলোৱে লগ হৈ এতিয়া বহি মেলি খাইছে। ডেকাৰ পৰা বুঢ়ালৈকে সকলোবিলাক লগ হৈ পিনে আমাৰ ইয়াত তেনেকৈ ৰভা দিয়া দিনাখন, এইটো এটা পৰম্পৰা বুলি ক'ব লাগিব। পৰম্পৰা আৰু আমাৰ ইয়াৰ নিয়ম যিহেতু। এতিয়া পিছদিনাখন যিহেতু ভোজ আছে, ভোজৰ কাৰণে এয়া মাছ কাটি আছে। দেখিছে আপোনালোকে এয়া মাছ কাটি আছে। আৰু আমাৰ ইয়াত যিহেতু আমাৰ এফালে মানে যিদিনাখন আমাৰ দহদিনীয়াতে সকলো নিয়ম নীতি শেষ হৈ যায়, আৰু দহদিনীয়া পাছত আপোনালোকে এঘাৰ দিনতো পাতিব পাৰে, তেৰ দিনতো পাতিব পাৰে, পোন্ধৰ দিনতো পাতিব পাৰে, সেইটো আপোনালোকৰ নিজৰ কথা। আৰু এয়া গাঁৱৰ সকলোবিলাক লগ লাগি ভোজৰ কাৰণে আলু পিঁয়াজ গুচাই আছে, যিহেতু পিছদিনাখন ৰাতিপুৱা কাটিবলৈ বহুত প্ৰব্লেম হয় যিহেতু কাৰিকৰবিলাক আহি যায় সেইকাৰণে। আৰু বৰ্তাৰো আমাৰ ইয়াৰ আগৰ কাউন্সিলাৰ আছিলে, আৰু তেওঁ টাইম যুৱ পৰিষদৰ লগতো জড়িত আছিল, আৰু জকাই আঞ্চলিক সমিতি আৰু জকাই হাট বজাৰ লগতো যিহেতু জড়িত আছিল, সেইকাৰণে সবাহৰ কাৰণে বহুত মানুহ নিমন্ত্ৰণ কৰা হৈছে, যিহেতু সেইটো কাৰণে সবাহখন অকণমান ডাঙৰে হৈছে। এয়া সেইকাৰণে মানে আগতে কাটি থোৱা হৈছে। এয়া দিনৰ পৰা মাছ কাটি কাটি এতিয়া ৰাতিও হৈ গ'লগৈ, দেখিছে আপোনালোকে। আৰু এতিয়া আৰু এয়া মেইন শ্ৰাদ্ধৰ দিনাখনৰ, এয়া তেখেতৰ নামত যিহেতু এখন সৰুকৈ কিতাপ উলিওৱা হৈছিল তাকে উন্মোচন কৰিব লৈছে। এয়া
থাকতে নামি থাকা কিছু দৃশ্য দেখালো যেহেতু ঘরে সেইকাৰণে ভিডিও কৰি থাকিবলৈ অলপ বেয়া লাগে যিমান পাৰো দেখাইছো আৰু আৰু এয়া নাম শেষ হোৱাৰ পিছত সকলো ভকতে মিলি ভাত খাইছে আজি মোৰ ভিডিঅ'টো ইমানেই আছিল যিমান পাৰো দেখাবলৈ চেষ্টা কৰিলোঁ যদি ভাল লাগে প্লিজ লাইক এটা কৰি দিব বুলি আশা ৰাখিছোঁ।